সংবাদ মেল আয়োজন করা হয়েছে জনতা ভবনত সংবাদ মেলর আয়োজন করা হয়েছে রাজ্যের কোভিড পরিস্থিতিক লৈ পুনে পুনে আপোনালোকক লৈ গৈছো সংবাদ মেললৈ খুলিব পাইনি হৈ গছে নহলে মাতটো মারকে নলাও সাংবাদিক বন্ধুসকল আজি রাজ্যখনৰ বিশেষকৈ কোভিড পৰিস্থিতিৰ শেহতীয়া স্থিতি আপোনালোকৰ জৰিয়তে অসমৰ সমূহ ৰাজ্যক জনাবৰ বাবে আপোনালোকক আমন্ত্ৰণ কৰিলোঁ গতিকে মই প্ৰথম থুলমূলকে গোটেই বিষয়টো দাঙি ধৰিবলৈ বিচাৰিছোঁ আৰু তাৰ পিছত আপোনালোকৰ কিবা পৰামৰ্শ বা কিবা জানিব লগা থাকিলে সেইখিনি জনাবলৈ চেষ্টা কৰিম ৰাজ্যত কোভিড যেতিয়া আৰম্ভ হ'ল আৰম্ভ হোৱাৰ পৰা যোৱা কালিলৈকে মুঠ 353,574 গৰাকী লোক আক্ৰান্ত হৈছিল আৰু তাৰে আৰোগ্য লাভ কৰিছিল 279,902 জন মানে আমাৰ যিটো আৰোগ্যৰ পাৰ্চেণ্টেজ সেইটো হৈছে 84.25%। এইটো হৈছে গোটেই যোৱাবাৰ কোভিড আৰু এইবাৰ কোভিড মিলাই এতিয়ালৈকে হোৱা এইটো এটা তথ্য আৰু ইয়াৰ পিছতে এইবাৰ যিটো আৰম্ভ হৈছিল আমাৰ ইয়াত আচলতে 9 এপ্ৰিলমানৰ পৰা হৈছিল কিন্তু আমি 1 এপ্ৰিলৰ পৰাই ধৰিছোঁ 1 এপ্ৰিল 2021ৰ পৰা এতিয়ালৈকে আক্ৰান্ত হৈছে 135,162 জন আৰু আমাৰ ইয়াৰ ভিতৰত আৰোগ্য হৈছে 82,502 জন আৰু এতিয়াও চিকিৎসাধীন হৈ আছে 51,000 আজিৰ দিনটোত চিকিৎসাধীন তথা পজিটিভ কেছ দুয়োটা মিলি চিকিৎসাধীনে হওক আৰু আইচলেশ্যনতে থাকক পজিটিভ কেছ আজি 51,818টা আছে 51,818 এতিয়া আমি কিছু কথা লক্ষ্য কৰি আছোঁ সেইটো হৈছে বিশেষকৈ যিটো লাষ্ট উইকত যদি চাওঁ লাষ্ট উইক নহয় আমি 14 এপ্ৰিলৰ পৰা 20 মে'লৈকে এইখিনিত গোটেই কোভিড আক্ৰান্তৰ চিনাক্ত যিটো 38,020 গৰাকী হৈছিল কিন্তু ইয়াত আমি এটা কাম কৰিব পাৰিছোঁ এভাৰেজ 5,431 গৰাকী লোকক আমি ডেইলি কৰিছোঁ হয়তো কোনোবা দিনা 6,000ৰ ওপৰ হৈছে গতিকে আমি এইখিনি ইতিমধ্যে চিনাক্ত কৰিবলৈ সক্ষম হৈছোঁ এতিয়া গোটেই বিষয়টো আমি যদি চাওঁ আজি আমি এটা সময়ত এই চিনাক্তকৰণৰ যিটো কথা এইটো যোৱাকালি পৰহি আমি 1 লাখ ক্ৰছ কৰিছোঁ আমাৰ টাৰ্গেট আছিল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই টাৰ্গেট দিছিল যে দিনে 1 লাখতকৈ কম হ'ব নালাগে শনি দেওবাৰে অলপ কম হয় কিন্তু বাকীখিনি দিনত আমি 1 লাখৰ অধিক ইতিমধ্যে টেষ্টিঙত গৈছোঁ এতিয়া আমি এতিয়ালৈকে 98,79,000 ইতিমধ্যে যোৱাকালিলৈকে আমাৰ পৰীক্ষা হৈছে টেষ্টিং হৈছে এতিয়া আমি হয়তো অহাকালিলৈ
আমি এক কোটি ক্রস করিম, এক কোটি লোকক আমি ক্রস করিম। যদি এক কোটি লোকক আমি ক্রস করো, তেতিয়া আমি জানিম যে প্রতি 10 লাখৰ মাজত আমি প্রায় 2,88,000 বা 3 লাখৰ ওচৰা ওচৰি মানুহ আমি ইতিমধ্যে টেস্টিংলৈ আনিছোঁ। আৰু আমি আশা কৰিছোঁ এইটো সংখ্যা অহা কালিলে 1 কোটি আমি অতিক্ৰম কৰিবলৈ সক্ষম হ'ম। এতিয়া আমি কিছু ব্যৱস্থা ইতিমধ্যে লৈছোঁ, মই ব্যৱস্থাখিনিৰ কথাও কৈ যাবলৈ বিচাৰিছোঁ। এতিয়া আমাৰ যিকেইটা লেবৰেটৰী আছে, লেবৰেটৰী আমাৰ উত্তৰ পাৰত নাছিল। এতিয়া লখিমপুৰ মেডিকেল কলেজত আমি আৰ্টিফিচাৰৰ যিটো লেবৰেটৰী, এইটো অহা এসপ্তাহত আমি সম্পূৰ্ণ কৰিব পাৰিম। আৰু তেতিয়া আমাৰ এতিয়া ডিব্ৰুগড়ত যিটো ভিৰ পৰি আছে, মানে যিটো হেৰিৰ কাৰণে, আৰ্টিফিচাৰ পৰীক্ষাৰ কাৰণে, গতিকে সেইটো আমি লখিমপুৰলৈ লৈ গ'লে সেইফালে কিছু আমাৰ সকাহ আহিব। ইয়াৰ উপৰিও চিকিৎসাৰ ক্ষেত্ৰত আমি এতিয়া গোটেই ৰাজ্যখনত 13,663খন বিছনা আমাৰ ইতিমধ্যে উপলব্ধ আছে। ইয়াৰ ভিতৰে 787খনে ICU বেড আৰু 11,154খন আমি আইচলেশ্যন বেড হিচাপে ৰাখিছোঁ, আৰু 1,922খনত অক্সিজেন সংলগ্ন কৰা হৈছে। এতিয়া বৰ্তমান ইমানখিনি মানে ঠিক আছে, মানে এতিয়া মানে ক'ভিড ৰোগীৰ কাৰণে আপোনালোকে লিখি যাওক 13,863খন বিছনা উপলব্ধ আছে গোটেই ৰাজ্যত। ইয়াৰে 787খন হৈছে ICU বেড, আৰু 11,154 আইচলেশ্যন বেড, আৰু 1,922 অক্সিজেন বেড। আমি যদি গ্ৰেটাৰ গুৱাহাটীৰ কথা কওঁ, গ্ৰেটাৰ গুৱাহাটীত এতিয়া 2,520 বেড ইতিমধ্যে আমাৰ ৰোগী আছে, আৰু আমি 3,000 বেড, 3,000খন বিছনা আমি প্ৰস্তুত কৰি ৰাখিছোঁ। ধৰক আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট, তাত 438 বেড, আসাম ইঞ্জিনিয়াৰিং কলেজ, তাত 1,000 বেড, DPSত আমি 869 বেড, তাৰপিছত গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউটত 704 বেড, এনেকৈ নতুনকৈ 4টা ক'ভিড কেয়াৰ চেণ্টাৰ ইতিমধ্যে প্ৰস্তুত কৰি ৰখা হৈছে। আমি গুৱাহাটীত আৰু 3,000 বেড ঘূৰিব পাৰিলে সৰ্বমুঠ 5,520খনলৈকে আমি ইয়াত ৰোগী ৰাখিব পাৰিম। আৰু এটা কথা আপোনালোকক আমি অতিৰিক্তভাৱে সংযোগ কৰিবলৈ আজি সক্ষম হৈছোঁ, সেইটো হৈছে ডাউন টাউন ইউনিভাৰ্চিটি। তাত আমি 400 বেড মুকলি কৰিবলৈ আজি ডাউন টাউন ইউনিভাৰ্চিটিৰ কৰ্তৃপক্ষৰ লগত আমি NHMৰ MDৰ আজি এটা MOU হৈছে, আৰু তাত আমি এই 400খন বেডৰ অক্সিজেন বেড কিমান হ'ব, 300 অক্সিজেন বেড আৰু 100 ICU এইমতে আমি MOU কৰিছোঁ। তাত ক্ষিপ্ৰতাৰে কাম কৰা হৈছে 10-15 দিনত আমি ইয়াত ৰোগী ৰাখিব পৰা অৱস্থালৈ যাম। তেওঁলোকৰ এক্সিষ্টিং বিল্ডিং আছে, সেই বিল্ডিং আমাৰ লগত চুক্তিবদ্ধ হৈছে, আমি লৈছোঁ, আৰু তাত আমি কেৱল সেই বিল্ডিঙত অক্সিজেনৰ আৰু ICUৰ কামটো আমি ইতিমধ্যে কাম আৰম্ভ কৰিছোঁ। মোটামুটি সেইখিনি কামখিনি হ'লেই এই ক্ষেত্ৰত আমি আগবাঢ়িব পাৰিম। এনেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এতিয়া 200খন ICU বিছনা আমাৰ আছে,
দুখনৰ কাৰণে আমি সংযোগ কৰিছো। সেইটো হৈছে পার্কিংত, যেটো আপোনালোকে দেখিছে পার্কিংত ইতিমধ্যে কাম হৈ আছে। 200খন আইসিইউ হ'ব, 100খন আকৌ অক্সিজেন যুক্ত হ'ব। তাৰ বাদে আমি মহাবিদ্যালয়ৰ ভিতৰত 58 আমি আইসিইউ বিছনা আৰু কালাপাহাৰত 24 আইসিইউ বিছনা, এই দুইটা মিলি আমাৰ মুঠতে 280খন আমাৰ আইসিইউ বেড গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ আণ্ডাৰ, মানে যিটো যিখিনি অধীনস্থ আমি পৰিচালনা কৰি আছোঁ, প্ৰিন্সিপাল জি এম চিয়ে যিখিনি পৰিচালনা কৰি আছে সেইখিনিৰ এই বিছনাখিনি আমি পাম। ইয়াৰ উপৰিও মইনা খুৰুঙত 70খন, তাৰপিছত জাগীৰোডত 60খন, আৰু আমি হাৰিয়ানা ভৱনত 200খন, মহেশ্বৰী ভৱনত 200খন, এনেধৰণে এইখিনি আমি ঠিক কৰিছোঁ। আৰু আপোনালোকে যোৱাকালি দেখিছে আমি সৰু সজাইলৈ গৈছোঁ, সৰু সজাইটো আমি 300খন বিছনাযুক্ত কোভিড হস্পিটেল ইতিমধ্যে আৰম্ভ কৰিছোঁ, তাত কাম আৰম্ভ কৰিছোঁ। তাত ফাৰ্ষ্ট উইক অফ জুন এইখিনি আমি কাম মানে সম্পূৰ্ণ হ'ব, আৰু ইয়াৰ 200খনেই অক্সিজেন বেড হ'ব। গতিকে এইখিনি কথা আপোনালোকক জানিবলৈ দিলোঁ। আৰু এটা কথা